প্ৰথমতে আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগত পকৰি কেনেকৈ বনাইছোঁ তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰো কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। আৰু মোৰ চেনেলটো যদি নতুনকৈ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন পকৰি বনাবলৈ আৰম্ভ কৰোঁ। পিঁয়াজ পকৰি বনাবৰ কাৰণে মই 4টা পিঁয়াজ লৈছোঁ। এতিয়া পিঁয়াজকেইটা মই মিহি মিহিকৈ কাটি ল'ম। পিঁয়াজখিনি এইদৰে মই মিহি মিহিকৈ কুটি লৈছোঁ। এতিয়া ইয়াত মই অলপমান নিমখ দি দিম আৰু ভালদৰে মই এইদৰে মিক্স কৰি লওঁ। আৰু এতিয়া মই 10 মিনিটৰ কাৰণে ঢাক মাৰি থৈ দিম। 10 মিনিটমান পিঁয়াজখিনি নিমখ দি থোৱাৰ পিছত এতিয়া মই ইয়াত বেচন দিম। বেচনখিনি মই এইদৰে চালি ল'ম। মই 1 কাপ বেচন লৈছোঁ। প্ৰথমতে আধা কাপ দিম মই। এতিয়া ইয়াত মই 1 চামুচৰ জোখত হালধি দিছোঁ। এয়া কাশ্মীৰী লাল মিৰ্চ দিছোঁ 1 চামুচৰ জোখত। এয়া মই কাটি লোৱা ধনিয়া দিছোঁ। এয়া জলকীয়া লৈছিলোঁ মই মিহি মিহিকৈ কাটি লৈছোঁ সৰু সৰুকৈ, এয়া মই দি দিছোঁ। এয়া মই আজৱাইন দিছোঁ। আৰু এয়া মই অকণমান বেকিং ছ'ডা দিছোঁ। নিমখ আগতে পিঁয়াজত মই দিছিলোঁ, সেইবাবে এতিয়া মই নিদিওঁ। পিছত চাম যদি কম নিচিনা পাওঁ আকৌ মই দিম। এতিয়া মই খুব ভালদৰে এইদৰে মিক্স কৰি ল'ম। ইয়াত মই কোনো পানী ব্যৱহাৰ নকৰোঁ। এইদৰে মই পিঁয়াজতে গোটেই বেচনখিনি খুব ভালদৰে এইদৰে সানি ল'ম। এয়া দেখিছেনে, মই ইয়াত পানী ব্যৱহাৰ নকৰাকৈ বেচনখিনি সানি ল'লোঁ। এইদৰে পিঁয়াজৰ পৰা ওলোৱা পানীতেই মই বেচনখিনি খুব ভালদৰে এইদৰে সানি লৈছোঁ। নিমখ আগতে দিয়া নিমখেই হ'ল, সেইবাবে মই নিমখ ব্যৱহাৰ কৰা নাই। আপোনালোকৰ যদি কম নিচিনা পায় তেতিয়া অকণমান দি ল'ব পাৰে। আৰু বেচনো মই আধা কাপ বেচনেই মোৰ 4টা পিঁয়াজত হৈ গৈছে। এতিয়া ইয়াৰ এটা এটাকৈ তেলত পকৰি ভাজি যাম। এতিয়া কেৰাহীত মই এয়া সৰিয়হৰ তেল লৈ লৈছোঁ। তেলখিনি খুব ভালদৰে গৰম হ'বলৈ দিম আৰু তাৰপিছত মই ইয়াত এটা এটাকৈ পকৰিকেইটা ভাজি যাম। এতিয়া তেলখিনি গৰম হৈ গৈছে, মই ইয়াত পকৰি দিছোঁ। মই হাতেৰে দিছোঁ এয়া। এতিয়া মই অকণমান লৰাই দিম। এটা ছাইড ভালদৰে ৰঙচুৱা হোৱাৰ পিছত ইটো ছাইডো খুব ভালদৰে ৰঙচুৱাকৈ এতিয়া মই ভাজি ল'ম। জুইৰ ফ্লেমটো অকণমান মিডিয়ামত ৰাখি বনাব, একেবাৰে হাই ফ্লেম নকৰিব, নহ'লে পকৰিকেইটা ক'লা পৰি যাব। এতিয়া আগৰ পকৰিকেইটা হৈ গৈছে। এতিয়া মই এইকেইটা তেলৰ পৰা উঠাই ল'ম আৰু এইদৰে বাকীকেইটাও মই ভাজি ল'ম। এতিয়া মই বাকী পকৰিও এইদৰে ভাজি ল'ম।
এয়া পকৰি হৈ গৈছে। আশা কৰোঁ আজিৰ মোৰ এই পকৰি ৰেচিপিটো আপোনালোকে চাই ভাল পাইছে। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিবচোন আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। আৰু মোৰ চেনেলটো যদি নতুনকৈ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক আৰু শ্বেয়াৰো কৰিব। ধন্যবাদ।